नमस्कार बंधुসকল আজি নতুন এটা ব্লগ লৈ আপোনালোকৰ মাজলৈ আহিছো আৰু আজি মই যাবলৈ ওলাইছো বজাৰলে আৰু বজাৰত আমি আজি এনেকুৱাটা বস্তু কিনিম যোনটো পাকঘৰৰ মানে অতিকৈ প্ৰয়োজনীয় তো বলক আমি চাও আজি কি বস্তু কিনি গৈ আৰু ভিডিওটো আপোনালোকে এখনলৈ চাই থাকিব আৰু আপোনালোকক ভালকৈ মই সকলো দেখুৱাই যাম এতিয়া আমি দোকান পালোহি আৰু বস্তু চাই আছোঁ আৰু ভবা ধৰণে বস্তু পাওঁনে নাপাওঁ সেইটো এটা টেনশ্যন আছেই ऊपर लेने के कोई खुले मैंने तो आको तुम बंध कर बंध कर सिस्टम तो भले आ বস্তুটো লোৱা হৈ গ'ল এতিয়া আৰু মাহঁতে পেমেণ্ট কৰি আছে আৰু এইফালে চোফা ডিজাইনবিলাক আপোনালোকে চাওকচোন ইমান ধুনীয়া ধুনীয়া চোফাবিলাক আছে যিহেতু আপোনালোকে বস্তুটো এটা দেখিলে আৰু এতিয়া গাড়ীত যাব ঘৰলৈ আৰু তাৰপিছত আপোনালোকক মই দেখুৱাম ভিডিঅ'টোত যে কেনেকৈ আমি বস্তুবোৰ ৰাখোঁ আৰু কি ৰাখোঁ কেনেকৈ ৰাখোঁ সকলো দেখুৱাই যাম মাত্ৰ ঘৰলৈ গৈ লওঁ আৰু এটা কথা বৰ্তমান বাহিৰত বৰষুণ দি আছে সেইকাৰণে দোকানত বহি থাকিবলগীয়া হৈছে এতিয়া কেতিয়াবা বৰষুণ এৰে আৰু দোকানীজনে গাড়ীখনত বস্তুকেইটা পঠাবলৈও পৰা নাই যিহেতু বৰষুণ দি আছে আৰু বৰষুণ তিতিলেতো বস্তুকেইটা বেয়া হৈ যাব আৰু বৰষুণ এৰাৰ পাছত আমি অকণমান বাহিৰলৈ আহোঁতে দেখোঁ যে ভেলপুৰি আছে আৰু কথাটো হ'ল ভেলপুৰি মই বহুত দিন খোৱা নাছিলোঁ লাষ্ট মই দুৰ্গা পূজাতেই খোৱা আৰু এয়া ভেলপুৰি ইমান দিনৰ পৰা বিচাৰি আছিলোঁ মই সেইফালে নাথাকে নেপায় এইটো বস্তু গাড়ীত খাম মানে ইয়াত নাখাওঁ
ভেলপুরি খাই চাইছো। বহুত দিনৰ মূৰত আজি বিচাৰি বিচাৰি পালো। এনে চানা ওলা ফুচকা ওলা ঢেৰ পাওঁ, কিন্তু ভেলপুৰি দেখি পোৱা নাছিলোঁ। আজি দেখিলোঁ কাৰণে খাই দিলোঁ আৰু। আমি বাকীবোৰ বজাৰ কৰি থাকোঁতে ঘৰলৈ অহাত পলম হ'ল আৰু যথেষ্ট বৰষুণো দি আছিল। সেয়েহে মই কেনেকুৱা ধৰণৰনো বস্তু কিনিলোঁ আৰু কেনেকৈ ৰাখিছোঁ আৰু কেনেকৈ কি মই অৰ্গেনাইজ কৰিছোঁ আপোনালোকক সেয়া সকলো দেখুওৱা নহ'ল। ছ' নেক্সট পাৰ্টত, মানে পাৰ্ট টুত আপোনালোকক মই সকলো দেখুৱাই যাম। তেতিয়ালৈ আপোনালোকে কানেক্টেড হৈ থাকিব। আৰু বাকী ফুড গেম যদি চাবলৈ বিচাৰে তেতিয়াহ'লে লেফ্ট ভিডিঅ'টো ক্লিক কৰিব, আৰু যদি ৰেচিপি ভিডিঅ' চাবলৈ বিচাৰে তেন্তে ৰাইট ভিডিঅ'টো ক্লিক কৰিব।